মই বৰ্তমান উপস্থিত আছো নৰ্দান আয়াৰলেণ্ডৰ এক পৃথিৱী বিখ্যাত স্থানত সেয়া হৈছে দ্য জায়েণ্ট কজৱে ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰূপে পৰিচিতি লাভ কৰা বহুদিনৰ পূৰ্বে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰা দ্য জায়েণ্ট কজৱে হৈছে পৃথিৱীৰ যি ভূভাগৰ যি সলনি হৈছিল আজিৰ পৰা প্ৰায় 6 কোটি বছৰ পূৰ্বে এই যিসমূহ শিলাখণ্ড সেই শিলাখণ্ডসমূহৰ গঠন হোৱা বুলি কোৱা হয় আৰু ইয়াৰ মাজত লুকাই আছে পৃথিৱীৰ ভূখণ্ড যি পৰিৱৰ্তন হৈ আহিছে পৃথিৱীৰ সৃষ্টি হোৱা দিনৰ পিছৰে পৰা তাৰ বহুখিনি তথ্য নৰ্দান আয়াৰলেণ্ডৰ যি দ্য জায়েণ্ট কজৱে এক বহুত দীঘলীয়া এক অঞ্চল এটা উপকূল আৰু সেই উপকূলীয় অঞ্চলত বহু কিলোমিটাৰ ধৰি এনেধৰণৰ প্ৰকাণ্ড প্ৰকাণ্ড শিলাখণ্ডই ভৰি আছে আৰু এই শিলাখণ্ডসমূহ আজিৰ পৰা প্ৰায় 6 কোটি বছৰ পূৰ্বে যি পৃথিৱীৰ ভূখণ্ডৰ যি সাল সলনি ঘটে প্ৰাকৃতিকভাৱে যিখিনি পৰিৱৰ্তন হয় তাৰ ফলত সৃষ্টি হোৱা বুলি কোৱা হয় আৰু ইয়াৰ কাষতে আমি দেখা পাইছোঁ যে এক বৃহৎ বৃহৎ শিলৰ পাহাৰ আছে আমি দেখিবলৈ পাইছোঁ বা ইয়াৰ যিটো পথ আছে সেই পথৰ কাষতো এনেধৰণৰ এক বিস্তীৰ্ণ অঞ্চল পাহাৰেৰে আৱৰি আছে আৰু সাগৰৰ কাষতে আৰু আগ্নেয়গিৰিৰ পৰা যি উদগ্ৰণ হোৱা লাভা সেই লাভা এই শিলাখণ্ডসমূহৰ ওপৰেৰে দীৰ্ঘদিন ধৰি বৈ যোৱাৰ ফলত এই শিলাখণ্ডসমূহে এনেধৰণৰ ৰূপ পোৱা বুলি কোৱা হয় বিজ্ঞানীসকলে বিভিন্ন ধৰণে দীৰ্ঘদিন ধৰি গৱেষণা কৰি আহিছে এই শিলাখণ্ডসমূহৰ ওপৰত আৰু আজিৰ পৰা প্ৰায় 6 কোটি বছৰ পূৰ্বে এই ভূখণ্ড এনেধৰণে নাছিলে আৰু 6 কোটি বছৰত বহুখিনি সাল সলনি হৈ এনে এটা ৰূপ পাইছেহি আৰু তাৰ বাবেই আমি দেখুৱাইছোঁ যে ইয়াতে বহু কিলোমিটাৰ ধৰি দ্য জায়েণ্ট কজৱে যি নাম দিয়া হয় বিশেষকৈ এই সাগৰৰ যি সমুদ্ৰ তীৰ সেই সমুদ্ৰ তীৰত এনেধৰণে বিস্তৃত হৈ থকা এনেধৰণৰ যিসমূহ শিলাখণ্ড সেই শিলাখণ্ডসমূহক এক পৰ্যটনস্থলীলৈ ইয়াৰ চৰকাৰে ইতিমধ্যে পৰিণত কৰিছে আৰু সাধাৰণ লোকসকলৰ বাবে এই অঞ্চললৈ আহি সেইসমূহ পৰ্যবেক্ষণ কৰা বা সেইসমূহৰ উপভোগ কৰা ফটো তোলা ইত্যাদিৰ বাবে ইতিমধ্যে মুকলি কৰি দিছে আৰু ইতিমধ্যে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিছে এই দ্য জায়েণ্ট কজৱে কিয়নো ইয়াৰ আঁৰত লুকাই আছে পৃথিৱীৰ ভূখণ্ডৰ যি পৰিৱৰ্তন প্ৰাকৃতিকভাৱে যিখিনি পৰিৱৰ্তন হয় তাৰ বহুখিনি তথ্য এই শিলাখণ্ডসমূহৰ মাজত লুকাই আছে আমি দেখুৱাইছোঁ আৰু যদি মই কিছু ওচৰৰ পৰা দেখুৱাব পাৰোঁ যে বেচাল্ট শিলেৰে গঠিত বুলি কোৱা হয় এই শিলাখণ্ডসমূহ আৰু কেৱল এই অঞ্চলতে নহয় এক দীঘলীয়া এক কেইবা কিলোমিটাৰ জোৰা নৰ্দান আয়াৰলেণ্ডৰ সমুদ্ৰ তীৰ এনেধৰণে ভৰি আছে এনেধৰণৰ এই শিলাখণ্ডসমূহে ভৰি আছে আৰু যদি আমি আৰু কিছু ওচৰৰ পৰা যদি দেখুৱাব পাৰোঁ আগ্নেয়গিৰি লাভাৰ এই শিলাখণ্ড ওপৰেৰে বৈ যোৱাৰ ফলত এই শিলাখণ্ডসমূহে 6 কোটি বছৰত এনেধৰণৰ এক ৰূপ পোৱা বুলি বিজ্ঞানীসকলে কয় আমি দেখুৱাইছোঁ আৰু যি প্ৰাকৃতিক যি সৌন্দৰ্য এক অতি সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত এনেধৰণৰ দ্য জায়েণ্ট কজৱে আমি দেখুৱাইছোঁ যে এনেধৰণে বিভিন্ন দেশৰ পৰা পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা ইয়ালৈ পৰ্যটকসকল আহে এই সমূহ চাবৰ বাবে দ্য জায়েণ্ট কজৱে চাবৰ বাবে আৰু বহু কোটি কোটি টকাৰ ৰাজহো সংগ্ৰহ হয় পৰ্যটকৰ আগমনৰ বাবে কিয়নো নৰ্দান আয়াৰলেণ্ডলৈ যিসকল পৰ্যটক আহে প্ৰকৃততে তেওঁলোকৰ মূল আকৰ্ষণ হৈছে এই শিলাখণ্ডসমূহ চাবৰ বাবে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা বহু লোকৰ ইয়ালৈ আগমন ঘটে আৰু ইয়াৰ যি প্ৰাকৃতিক সৌন্দৰ্য মই পুনৰ দেখুৱাইছোঁ যে এক অতি নান্দনিক দৃশ্য পশু নীলগলৈকে চকুৰে মণিব পৰালৈকে যি সাগৰৰ পাৰত এনেধৰণৰ এই শিলাখণ্ডসমূহ সমুদ্ৰ তীৰত তাৰ কাষতে ওখ ওখ এনেধৰণৰ পাহাৰ সদৃশ যি ভূখণ্ড আৰু এক অতি নান্দনিক পৰিৱেশৰ ইয়াতে সৃষ্টি কৰিছে আৰু ইয়াকে উপভোগ কৰিবলৈ বিভিন্ন দেশৰ পৰা বহু পৰ্যটকৰ আগমন ইয়ালৈ ঘটে আমি দেখুৱাই গৈছোঁ এই দৃশ্যসমূহ আৰু
কেৱল এই অংশতে নহয়, ইয়াৰ সমীপতে আৰু আছে পৰ্যটকসকলৰ অতি আকৰ্ষণৰ কেন্দ্ৰস্থল দ্য জায়েণ্ট কজৱে নৰ্দাৰ্ণ আয়াৰলেণ্ডৰ। আমি দেখুৱাইছোঁ ওপৰৰ পৰা এক অতি সুন্দৰ মনোমোহা দৃশ্য, আৰু ইয়াতে গ্ৰীষ্মকাল চলি আছে যদিও উষ্ণতা অতিকৈ কম আৰু সমুদ্ৰৰ পৰা বৈ অহা বতাহ, আৰু আমি দেখুৱাইছোঁ যে ইয়াতে চৌপাশৰ যি পৰিৱেশ, চৌপাশৰ যি দৃশ্য আমি দেখুৱাই গৈছোঁ, আৰু পৰ্যটকৰ দীঘলীয়া শাৰী, কিয়নো ইয়াতে আমি দেখুৱাইছোঁ যে সেই অংশৰ পাছত ইয়াতো এই অংশটো এনেধৰণেই সেই যিসমূহ শিলাখণ্ডই ভৰি আছে, ইয়াতে আমি দেখুৱাই গৈছোঁ সেইসমূহে সেই শিলাখণ্ডসমূহ যিসমূহ শিলাখণ্ড চাবৰ বাবে আজিৰ প্ৰায় 6 কোটি বছৰ পূৰ্বে এই শিলাখণ্ডসমূহ গঠন হৈছিলে, আৰু আমি ওচৰৰ পৰা যদি সম্ভৱ হয় মই পুনৰ দেখুৱাইছোঁ, এটি অতি সুন্দৰ নান্দনিক দৃশ্য, আৰু উত্তৰ আয়াৰলেণ্ডত এই দৃশ্যসমূহ উপভোগ কৰিবলৈকে ইয়ালৈ অগণন পৰ্যটকৰ আগমন ঘটে। এক অতি সুন্দৰ মনোমোহা দৃশ্য আমি দেখুৱাইছোঁ, বহু লোকে সেই শিলাখণ্ডসমূহৰ কাষলৈ গৈও চাব বিচাৰে, আৰু সমুদ্ৰ তীৰত বহু কিলোমিটাৰ জুৰি বিয়পি আছে এই শিলাখণ্ডসমূহ। বেচাল্ট এই দ্য জায়েণ্ট কজৱে নৰ্দাৰ্ণ আয়াৰলেণ্ডৰ এক অতি আকৰ্ষণীয় পৰ্যটন স্থল, আৰু বিভিন্ন স্থানৰ পৰা বহু পৰ্যটক ইয়ালৈ আহে। আমি দেখুৱাই গৈছোঁ যে যিসমূহ শিলাখণ্ড আছে সেই শিলাখণ্ডসমূহো যদি সম্ভৱ হয় আমি দেখুৱাইছোঁ যে এনেধৰণে এক বিস্তীৰ্ণ অঞ্চল ভৰি আছে এই শিলাখণ্ডৰে, আৰু আমি দেখুৱাইছোঁ যে এই শিলাখণ্ডসমূহ আগ্নেয়গিৰ লাভা ইয়াৰ ওপৰে বৈ যোৱাৰ ফলত এনেধৰণৰ ৰূপ পোৱা বুলি কোৱা হয়, আৰু 6 কোটি বছৰত এই শিলাখণ্ডসমূহে এক বিশেষ আকৃতি লাভ কৰিছে, তাৰ বাবেই সকলোৰে আকৰ্ষণৰ কেন্দ্ৰবিন্দু, কিয়নো এক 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 সুকীয়া বৈশিষ্ট্যৰ এক আকাৰ লাভ কৰিছে ইয়াৰ শিলাখণ্ডসমূহে, আৰু তাৰ শিলাখণ্ডসমূহৰ যি ৰং বা শিলাখণ্ডসমূহৰ যেনেধৰণৰ এক সুকীয়া আকাৰ বা সুকীয়া বৈশিষ্ট্য আছে, তাৰ বাবেই বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ইতিমধ্যে স্বীকৃতি লাভ কৰিছে। মই পুনৰ দেখুৱাইছোঁ যে এইসমূহে হৈছে সেই প্ৰকাণ্ড প্ৰকাণ্ড শিলাখণ্ডসমূহ, আৰু কিছু কিছু স্থানত এই শিলাখণ্ডসমূহে এক সুকীয়া এক এক নিৰ্দিষ্ট ধৰণৰ ৰূপ লাভ কৰিছে, তাৰ বাবেও পৰ্যটকসকলৰ মাজত অতিকৈ জনপ্ৰিয় বা অতিকৈ সকলোৰে দৃষ্টি আকৰ্ষণ কৰে। মই দেখুৱাইছোঁ যে এক বিস্তীৰ্ণ অঞ্চল বিয়পি আছে এনেধৰণৰ এই শিলাখণ্ডসমূহে, আৰু নৰ্দাৰ্ণ আয়াৰলেণ্ডৰ এনেধৰণেই বিভিন্ন স্থানৰ পৰা বহু পৰ্যটকে ইয়াতে ভিৰ কৰেহি কেৱল মাত্ৰ এই শিলাখণ্ডসমূহ চাবৰ বাবে। আমি পুনৰ দেখুৱাইছোঁ যে নৰ্দাৰ্ণ আয়াৰলেণ্ডৰ দি দ্য জায়েণ্ট কজৱে আৰু আগ্নেয়গিৰি লাভাৰ দ্বাৰা সৃষ্টি হোৱা পৃথিৱী ভূখণ্ডৰ পৰিৱৰ্তনৰ ফলত এক বিশেষ ৰূপ লাভ কৰা যি শিলাখণ্ড উপকূলীয় অঞ্চলত বহু কিলোমিটাৰ ধৰি বিয়পি থকা দ্য জায়েণ্ট কজৱে চাবৰ বাবে পৃথিৱীৰ বিভিন্ন প্ৰান্তৰ পৰা হাজাৰ হাজাৰ লাখ লাখ পৰ্যটকে ইয়াতে ভিৰ কৰেহি, আৰু আমাৰ নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলকো আজি আমি পোনপটীয়াকৈ এই নৰ্দাৰ্ণ আয়াৰলেণ্ডৰ দি দ্য জায়েণ্ট কজৱে তাৰ পোনপটীয়াকৈ ইয়াৰ দৃশ্য দেখুৱাই এই সন্দৰ্ভত যে পৃথিৱীৰ পৰ্যটকসকলৰ এক অন্যতম আকৰ্ষণীয় কেন্দ্ৰৰূপে কেনেধৰণে গঢ় লৈ উঠিছে তাৰ কিছু আভাস দিয়াৰ আমি চেষ্টা কৰিলোঁ। ধন্যবাদ।